নমস্কাৰ শিক্ষাৰ্থীসকল, আজি আমি ডিপ্লোমা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ ফাৰ্ষ্ট পেপাৰৰ মডিউল থ্ৰীৰ বিষয়ে আলোচনা কৰিম। এই মডিউলটোৰ নাম হৈছে আৰ্লি চাইল্ডহুড এডুকেশ্যন। আমি এই ভিডিঅ' লেকচাৰত আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ কনচেপ্ট আৰু নেচাৰৰ বিষয়ে আলোচনা কৰিম। লেট ষ্টাৰ্ট। আৰ্লি চাইল্ডহুড এডুকেশ্যন ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট এৰিয়াজ ইন দ্য ফিল্ড অফ এডুকেশ্যন। অৰ্থাৎ আগতীয়া বাল্যকাল শিক্ষা হৈছে শিক্ষাৰ ক্ষেত্ৰখনৰ এক অতি গুৰুত্বপূৰ্ণ অংশ। আমি ইতিমধ্যে আগৰ অধ্যায়সমূহত আগতীয়া বাল্যকালৰ শিশুসকলৰ ক্ষেত্ৰত হোৱা বিভিন্ন বিকাশ সম্পৰ্কে আলোচনা কৰিছোঁ। গতিকে বিকাশৰ বৈশিষ্ট্যসমূহৰ ভিত্তিত আমি জানিবলৈ সক্ষম হৈছোঁ যে এই কালচোৱা শিশুসকলৰ বাবে বিশেষভাৱে গুৰুত্বপূৰ্ণ, আৰু সেয়েহে এই কালচোৱাত শিশুসকলে যি ধৰণৰ শিক্ষা আহৰণ কৰে, এই শিক্ষাই তেওঁলোকৰ জীৱন নিৰ্মাণ কৰিব। গতিকে আৰ্লি চাইল্ডহুড এডুকেশ্যন হৈছে এনেকুৱা এটা শিক্ষা যি শিক্ষাই শিশুসকলক তেওঁলোকৰ পৰৱৰ্তী জীৱনৰ বাবে প্ৰস্তুত কৰি তোলে, আৰু ই হৈছে সামগ্ৰিকভাৱে শিক্ষা বিষয়ৰ শিক্ষা প্ৰক্ৰিয়াৰ এক অতি গুৰুত্বপূৰ্ণ অংশ। ইট ফৰ্মছ দ্য ফাউণ্ডেশ্যন অফ দ্য হোল এডুকেশ্যন ষ্ট্ৰাকচাৰ। ই হৈছে সমগ্ৰ শিক্ষা প্ৰক্ৰিয়াটোৰ ফাউণ্ডেশ্যন স্বৰূপ, অৰ্থাৎ ভেটি স্বৰূপ। ইট ছাৰ্ভছ দ্য চিলড্ৰেন অফ এজ গ্ৰুপ অফ বাৰ্থ টু ছিক্স ইয়াৰ্ছ। এই আৰ্লি চাইল্ডহুড এডুকেশ্যনে শিশুসকলক কোনসকল শিশুক সাঙুৰি লয়, যিসকল শিশু জন্মৰ পিছৰ পৰা ছবছৰ বয়সৰ ভিতৰত যিসকল শিশু পৰে, সেইসকল শিশুক এই আগতীয়া বাল্যকাল শিক্ষাই সাঙুৰি লয়। So, early childhood education is understood as the education system designed for holistic development of the children of age group of 0 to 6 years. গতিকে আমি ক'ব লাগিব যে আগতীয়া বাল্যকাল শিক্ষা হৈছে এনেকুৱা এটা শিক্ষা প্ৰক্ৰিয়া যি শিক্ষা প্ৰক্ৰিয়াই জন্মৰ পৰা ছবছৰৰ বয়সৰ ভিতৰৰ শিশুৰ সৰ্বাংগীন বিকাশক সাঙুৰি লয়, আৰু এই সৰ্বাংগীন বিকাশ সাধন কৰাৰ বাবে শিক্ষা প্ৰদান কৰে। ইট ইজ এ ৰেডিনেছ প্ৰগ্ৰেম ফৰ দ্য প্ৰাইমাৰী স্কুল এডুকেশ্যন। আমি জানো যে প্ৰাথমিক শিক্ষা হৈছে শিশুসকলৰ জীৱনৰ ভেটিস্বৰূপ, আৰু এই ভেটিয়ে শিশুসকলৰ পৰৱৰ্তী জীৱন নিৰ্ধাৰণ কৰে। কিন্তু আৰ্লি চাইল্ডহুড এডুকেশ্যন হৈছে এনেকুৱা এটা শিক্ষা প্ৰক্ৰিয়া যি শিক্ষা প্ৰক্ৰিয়া প্ৰাৰম্ভিক প্ৰাথমিক ফৰ্মেল আনুষ্ঠানিক প্ৰাথমিক শিক্ষা আৰম্ভণি হোৱাৰ আগতে শিশুসকলক প্ৰদান কৰা হয়, আৰু এই প্ৰক্ৰিয়াই শিশুসকলক প্ৰাথমিক শিক্ষা ব্যৱস্থাৰ বাবে মানসিকভাৱে প্ৰস্তুত কৰি তোলে। It prepares the children for entering into the formal education system. Jehetu agotiya balyakal shiksha ek anusthanik shiksha prokriya nohoy, yat kono dhoronor anusthanik paithyakram ba shikshan poddhotir byabostha nai, ei bikhoye ami bisor oithay homuhot ba bisor porjay homuhot alochona korim. Etia apnaloke gom pabo je ei agotiya balyakal shiksha byabostha kono dhoronor anusthanikota nai. Gotike ei prokriyai shishusokolok আনুষ্ঠানিক শিক্ষা প্ৰক্ৰিয়াৰ বাবে প্ৰস্তুত কৰিহে তোলে। এণ্ড আৰ্লিয়াৰ আৰ্লি চাইল্ডহুড এডুকেশ্যন ৱাজ এ পাৰ্ট অফ ফেমিলি। আপোনালোকে মনত ৰখা উচিত যে আজিকালি আগতীয়া বাল্যকাল শিক্ষাৰ ওপৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰা হৈছে, আৰু নতুন শিক্ষা নীতিয়েও আগতীয়া বাল্যকাল শিক্ষাৰ ওপৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছে। কিন্তু পূৰ্বতে এই আগতীয়া বাল্যকাল শিক্ষা অৰ্থাৎ শিশুসকলক আনুষ্ঠানিক শিক্ষাৰ বাবে প্ৰস্তুত কৰি তোলাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া পৰিয়ালৰ এক কাৰ্য আছিলে। অৰ্থাৎ পৰিয়ালতে শিশুসকলক আনুষ্ঠানিক শিক্ষাৰ বাবে প্ৰস্তুত কৰি তোলা হৈছিলে, আৰু তেওঁলোকক মানসিকভাৱে বিভিন্ন ধৰণৰ অভিজ্ঞতা প্ৰদান কৰা হৈছিল। কিন্তু বৰ্তমান সময়ত বিভিন্ন ধৰণৰ অংগনবাদী, বালৱাদীজ, প্ৰি স্কুল, কিজি, প্ৰি প্ৰাইমাৰী বিদ্যালয়সমূহৰ আধাৰত শিশুসকলক এই আগতীয়া পাঠ্যক্ৰমৰ জৰিয়তে প্ৰাইমাৰী শিক্ষাৰ বাবে মানসিকভাৱে প্ৰস্তুত কৰি তোলা হয়।
এতিয়া আমি আহিছো নেচাৰ এণ্ড স্কোপ অফ আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ বিষয়ে, অৰ্থাৎ এই আগতীয়া বাল্যকাল শিক্ষাৰ প্ৰকৃতি কি আৰু ইয়াৰ পৰিসৰনো কি, সেয়া আমি আলোচনা কৰোৱা হওক। তো ফাৰ্ষ্ট কৈছে, ইট ফ'কাচেছ অন দ্য হলিষ্টিক ডেভেলপমেণ্ট অফ দ্য চাইল্ড। আগতীয়া বাল্যকাল শিক্ষাৰ এক অতি গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে যে ই শিশুৰ সৰ্বাংগীন বিকাশৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। ই কেৱল যে মানসিক বিকাশ বা শাৰীৰিক বিকাশৰ ওপৰতে গুৰুত্ব প্ৰদান কৰে তেনে নহয়, ই শিশুৰ সৰ্বাংগীন বিকাশৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। দেন ইট প্ৰভাইডছ এ ষ্টিমুলেটিং প্লে এনভাইৰনমেণ্ট ফৰ ইণ্টেলেকচুৱেল, লেংগুৱেজ, ইম'চনেল, ফিজিকেল এণ্ড ছ'চিয়েল ডেভেলপমেণ্ট অফ দ্য চাইল্ড। আমি জানো যে হলিষ্টিক ডেভেলপমেণ্ট বুলি ক'লে, অৰ্থাৎ সৰ্বাংগীন বিকাশ বুলি ক'লে, শিশুৰ আধ্যাত্মিক, শিশুৰ বৌদ্ধিক, ভাষিক, আৱেগিক, শাৰীৰিক, মানসিক, সামাজিক সকলোখিনি বিকাশকে সাঙুৰি লোৱা যায়। আৰু আগতীয়া বাল্যকাল শিক্ষাই শিশুসকলক এক খেলনীয় পৰিৱেশৰ সৃষ্টি কৰি এই এনেকুৱা এক পৰিৱেশ প্ৰদান কৰে যি পৰিৱেশত শিশুৰ এই সৰ্বাংগীন বিকাশ সম্ভৱ হৈ উঠে। দেন ইট ইজ বেছড অন দ্য প্ৰিন্সিপল অফ চাইল্ড ডেভেলপমেণ্ট। আগতীয়া বাল্যকাল শিক্ষাৰ এক অতি গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে যে এই শিক্ষা শিশুৰ বিকাশৰ ওপৰত, বিকাশৰ নীতিৰ ওপৰত নিৰ্ভৰ প্ৰতিষ্ঠিত। অৰ্থাৎ শিশু এতিয়া কিদৰে বিকশিত হয়, তেওঁৰ বিকাশৰ ক্ষেত্ৰত কি ধৰণৰ সমস্যা আহে, কি ধৰণৰ বৈশিষ্ট্য আছে, এই বিকাশৰ ওপৰতে নিৰ্ভৰ কৰি আগতীয়া বাল্যকালৰ প্ৰস্তুতি কৰা হয় বা আগতীয়া বাল্যকাল প্ৰস্তুত হয়। Then, it is a school readiness program for the children. যিহেতু আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে এই শিক্ষা শিশুসকলক প্ৰাথমিক পৰ্যায়ৰ বাবে, প্ৰাথমিক শিক্ষাৰ বাবে প্ৰস্তুত কৰি তোলে, সেয়েহে ই হৈছে এক স্কুল ৰেডিনেছ প্ৰগ্ৰেম, অৰ্থাৎ বিদ্যালয় প্ৰস্তুতকৰণ প্ৰক্ৰিয়া। Then, it follows প্লে ৱে এণ্ড এক্টিভিটি এপ্ৰ'চ। এই শিক্ষা প্ৰক্ৰিয়াৰ প্ৰধান এপ্ৰ'চ হৈছে প্লে ৱে এণ্ড এক্টিভিটি, অৰ্থাৎ খেলৰ জৰিয়তে আৰু কামৰ জৰিয়তে ইয়াত শিশুসকলক বিভিন্ন ধৰণৰ শিক্ষা প্ৰদান কৰা হয়, বিভিন্ন ধৰণৰ অভিজ্ঞতা প্ৰদান কৰা হয়। ইট এনকাৰেজেছ ইণ্টাৰেকশ্যন উইথ এনভাইৰনমেণ্ট, এক্টিভ পাৰ্টিচিপেশ্যন ইন গ্ৰুপ এক্টিভিটিজ এণ্ড ক্ৰিয়েটিভ প্ৰব্লেম চলভিং এমং চিলড্ৰেন। এই পৰিৱেশে খেলা ধূলাৰ জৰিয়তে, কাৰ্যৰ জৰিয়তে শিশুসকলক এনেকুৱা এক পৰিৱেশ প্ৰদান কৰে যাৰ জৰিয়তে তেওঁলোকে দলীয় কাৰ্যত অংশগ্ৰহণ কৰিবলৈ আগ্ৰহী হয় আৰু তেওঁলোকৰ বিভিন্ন ধৰণৰ সমস্যাসমূহ সমাধান কৰিবলৈ তেওঁলোক সক্ষম হৈ উঠে। ইট ৰিকুৱাৰ্ছ ভেৰি কেয়াৰফুল প্লেনিং এণ্ড এক্সিকিউশ্যন। অৱশ্যে এই ধৰণৰ এক পৰিৱেশ প্ৰদান কৰিবৰ বাবে উপযুক্ত প্লেনিং, পৰিকল্পনা আৰু ইয়াৰ এক্সিকিউশ্যনৰ প্ৰয়োজন হয়। ইট ইনফ'ল্ভছ দ্য পেৰেণ্টছ অফ দ্য চিলড্ৰেন এজ ৱেল এজ দ্য কমিউনিটি। আপোনালোকে মনত ৰখা উচিত যে এই আগতীয়া বাল্যকাল শিক্ষাৰ কেন্দ্ৰ কেৱল শিশুৱে নহয়, এই শিক্ষাই শিশুসকলৰ পিতৃ মাতৃৰ লগতে সমাজৰ ব্যক্তিসকলকো সাঙুৰি লয়, কিয়নো এই সকলো ব্যক্তিৰ এক প্ৰচেষ্টাতহে আগতীয়া বাল্যকাল শিক্ষা সম্ভৱ আৰু সফল হৈ উঠিব। গতিকে শিক্ষাৰ্থীসকল, আজি আমি এই ডিস্কাশ্যনত আগতীয়া বাল্যকাল শিক্ষা মানেনো কি, আগতীয়া বাল্যকাল শিক্ষাৰ প্ৰকৃতি আৰু ইয়াৰ পৰিসৰৰ বিষয়ে আলোচনা কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে এই বিষয়ে বুজিবলৈ সক্ষম হৈছে। ধন্যবাদ।